টেঙাখাটত ভোটদানৰ সজাগতা সভা। আহক আমি সকলোৱে মিলি দেশৰ ভৱিষ্যত গ্ৰহ। এই বাণী সাৰোগত কৰি ডিব্ৰুগড় জিলা প্ৰশাসনে আজি জিলাখনৰ বিভিন্ন স্থানত ভোটদানৰ সজাগতা সভা অনুষ্ঠিত কৰে। অসম বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াত সদল বলে ভোটদান কৰিবলৈ সকলো ৰাজ্যক আহ্বান জনাই জিলা প্ৰশাসনৰ তৰফৰ পৰা আজি বাটৰ নাট প্ৰদৰ্শন কৰা হয়। টেঙাখাটৰ মাজমজিয়াৰ ৰাজপথত অনুষ্ঠিত হোৱা এই সজাগতা অনুষ্ঠানটি শুভ উদ্বোধন কৰে ৰাজচক্ৰ বিষয়া প্ৰিয়ংকা গগৈয়ে। আগন্তুক বিধানসভা নিৰ্বাচন তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব আৰু আমাৰ জিলাখনৰ প্ৰথম পৰ্যায়ত 27 মাৰ্চ তাৰিখে ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু তাৰ কাৰণে আমাৰ দেশৰ প্ৰত্যেকজন নাগৰিকে যাতে তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰে তাৰ বাবে এটি সজাগতামূলক অনুষ্ঠান হিচাপে আমি জিলা প্ৰশাসনৰ তৰফৰ পৰা নিৰ্বাচনী শাখাৰ তৰফৰ পৰা আজি আমি এই সৰু কিন্তু অতি আকৰ্ষণীয় এই বাটৰ নাট অনুষ্ঠানটি টেঙাখাটৰ এই মূল ঠাইডোখৰত অনুষ্ঠিত কৰিলোঁ আৰু মই ইয়াৰ যোগেৰে সকলো ৰাইজকে ইয়াৰ আহ্বান কৰিম যাতে সকলোৱে 27 তাৰিখে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে আৰু যিহেতু এটা এটা ভোটে আমাৰ গণতন্ত্ৰক এক শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰাত সহায় কৰিব গতিকে মই সকলো লোককে অনুৰোধ জনাইছোঁ লগতে এইবাৰ আমাৰ বিশেষকৈ আমাৰ সমষ্টিটোৰ ভোটাৰসকলক অৱগত কৰিছোঁ যে আমাৰ পূৰ্বৰ 200টা ভোটগ্ৰহণ কেন্দ্ৰ আছিল কিন্তু এই কৰোণাৰ কাৰণে আমি এতিয়া 233টালৈ বৃদ্ধি কৰিছোঁ গতিকে তেওঁলোকে যাতে নিশ্চিত হৈ লওক যে তেওঁলোকৰ কোনটো কেন্দ্ৰত তেওঁলোকৰ ভোটগ্ৰহণ হ'ব সংশ্লিষ্ট BLOসকল আছে তেওঁলোকৰ পৰা তেওঁলোকে কথাখিনি তথ্যখিনি গ্ৰহণ লাভ কৰিব পাৰিব আৰু লগতে আমাৰ যে ভোটগ্ৰহণ প্ৰক্ৰিয়াটো অতি শান্তিপূৰ্ণভাৱে অতি নৈতিকতাৰে পূৰ্ণ হৈ উঠে তাৰ কাৰণে মই প্ৰত্যেকটো ৰাজনৈতিক দলকো আহ্বান জনাইছোঁ যাতে আমাৰ নিৰ্বাচনটো এক সুস্থ প্ৰতিযোগিতা হওক এক মানুহে যিদৰে ভাবে এটা যেন তিক্ত শত্ৰুতা এই শত্ৰুতা নহৈ পেলাই এটা সুস্থ প্ৰতিযোগিতা হওক আৰু সকলোৰে এটাই লক্ষ্য হোৱা উচিত যে আমাৰ সমাজৰ বা দেশৰ উন্নতি গতিকে আমি যাতে আমি ভাল মানুহ আৰু যোগ্য মানুহৰ হাতত আমাৰ দেশৰ সফলতাৰ গুণ দিব পাৰোঁ আমাৰ ৰাজ্য তাৰ কাৰণে প্ৰত্যেকজন ভোটাৰে যে নিজৰ বিদেশ বুদ্ধিৰে ভোট দিয়ক কোনো ধৰণৰ কলুষিত নহয় তাকে কামনা কৰিছোঁ। ইমান ডাঙৰ ভুল কৰি আছ পুলিচ আছে ওচৰত দেখিছ নাই পুলিচে লৈ যাব দুই চাগে গম পাইছ সমগ্ৰ শিক্ষাৰ জিলা অনুষ্ঠান বিষয়া মণিমা ভট্টাচাৰ্যই আধৰা কাৰ্যসূচীত টেঙাখাটৰ বিষয়া কৰ্মচাৰী উপস্থিত থকাৰ উপৰিও 2 সহস্ৰাধিক ৰাইজে অংশগ্ৰহণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট টেঙাখাট লাইভ।